বিতৰ্কৰ পাছত স্বাগতম বিহাৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা ইতিমধ্যে আৰম্ভ হৈছে আৰু আমি টিভি স্ক্ৰণ দেখুৱাই আছো লিড লৈ থকা ক্ষেত্ৰত ৰাজ্যখনৰ 55টা কেন্দ্ৰত ইতিমধ্যে ভোট গণনা আৰম্ভ হৈছে এনডিএ শাসিত ৰাজ্যখনৰ 243খন আসনৰ বাবে অনুষ্ঠিত হৈছে নিৰ্বাচন নিৰ্ণয় হ'ব 3558 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্বাচনত অৱতীৰ্ণ হৈছে 370 গৰাকী মহিলা আৰু এগৰাকী ট্ৰেন্সজেণ্ডাৰ তিনিটা পৰ্যায়ত অনুষ্ঠিত হৈছে নিৰ্বাচন বিগত 15 বছৰ ধৰি ৰাজ্যখনৰ মুখ্যমন্ত্ৰীৰ আসনত আছে জে ডি ইউ নেতা নীতিশ কুমাৰ গতিকে নীতিশ কুমাৰৰ বাবে এইবেলি নিশ্চিতভাৱে এক প্ৰত্যাহ্বান এবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে লালু প্ৰসাদ যাদৱৰ পুত্ৰ তথা আৰ জে ডিৰ তেজস্বী যাদৱ এতিয়া যদি আমি এই মুহূৰ্তৰ যি গণনাৰ কথা কওঁ তেতিয়াহ'লে লিড লৈ আছে এন ডি এ 4খন আসনত আৰু ইফালে আৰ জে ডি তেজস্বী যাদৱ আৰু চিৰাগ পাছৱানো কিন্তু প্ৰত্যাহ্বান হৈ পৰিছে এতিয়া নীতিশ কুমাৰৰ বাবে 31 বছৰীয়া তেজস্বী যাদৱ আৰু 37 বছৰীয়া চিৰাগ পাছৱান এতিয়া 69 বছৰীয়া নীতিশ কুমাৰৰ বাবে তীব্ৰ প্ৰত্যাহ্বান হিচাপে থিয় হৈছে আনহাতে যিহেতু আমি জনাই গৈছোঁ আৰম্ভ হৈছে ভোট গণনা গতিকে আগবাঢ়ি আছে লিড লৈ আছে কোনে আমি সেয়াও প্ৰতি মুহূৰ্তৰ প্ৰতি ছেকেণ্ডৰ খবৰ আমি জনাই গৈছোঁ নিউজ 18ত কেৱল নিউজ 18ত দুখনকৈ আসনত আগবাঢ়ি আছে জে ডি ইউ আৰু আৰ জে ডি এই মুহূৰ্তলৈকে আমি জনাই যাম আৰু এই মুহূৰ্তত আমি লগতে এই কথাও জনাওঁ যে যথেষ্ট সুৰক্ষা ব্যৱস্থাৰ মাজেৰে যিহেতু ভোট গণনা হৈছে নিৰ্বাচনৰ যি ভোট গণনা সেয়া এক সুৰক্ষা ব্যৱস্থাৰ মাজেৰে হৈছে আনহাতে যি সুৰক্ষা ব্যৱস্থা সমান্তৰালভাৱে ৰাইজৰ দৃষ্টি নিবদ্ধ হৈ আছে কাৰণ আজিৰ দিনটোত এখন ছবি পোহৰলৈ আহিব কাৰণ মুখ্যমন্ত্ৰী হিচাপে 15টা বছৰে শাসন কৰি থকা নীতিশ কুমাৰৰ কি হ'ব গতিকে সেয়াও নিশ্চিতভাৱে পোহৰলৈ আহিব সকলো খবৰ সন্ধিয়াৰ ভাগলৈ অপেক্ষা কৰিব লাগিব ইতিমধ্যে আৰম্ভ হৈ গৈছে সকলো ভোটৰ আৰম্ভ ভোট গণনা ইতিমধ্যে আৰম্ভ হৈছে গতিকে 8 বজাৰ লগে লগে যিহেতু আৰম্ভ হৈছে সেই খবৰ আমি জনাই গৈছোঁ কৰোণা মহামাৰীক লৈ সামাজিক যি দূৰত্ব সেয়া বৰ্তাই ৰাখি ভোট কেন্দ্ৰসমূহত ভোট দান কৰা হৈছে আৰু আজিৰ দিনটোতো ঠিক তেনেধৰণেৰে ভোট গণনা আৰম্ভ হৈ গৈ আছে এন ডি এ 7খন আসনত লিড লৈ আছে কোন আগবাঢ়ি আছে সেই কথা আমি ইতিমধ্যে জনাই গৈছোঁ আৰু আনহাতে এয়া আমি টিভি স্ক্ৰণত আপোনালোকক দেখুৱাই গৈছোঁ আৰ জে ডি 3খনত আগবাঢ়ি আছে লিড লৈ আছে আনহাতে এন ডি এ 7খন আসনত লিড লৈ আছে বিহাৰৰ পটভূমিৰ পৰা আমি দেখুৱাই গৈছোঁ গতিকে কেনেধৰণে হ'ব এয়া আজিৰ দিনটোত সকলো খবৰ আমি জনাই যাম আৰু দৃষ্টিপথ থাকিব সকলোৰে দুখনকৈ আসনত আগবাঢ়ি আছে শেহতীয়াকৈ সকলো খবৰ আমি জনাই গৈছোঁ টিভি স্ক্ৰণত আপুনি প্ৰত্যক্ষ কৰক প্ৰতি মুহূৰ্তৰ খবৰ আমি জনাই গৈছোঁ টোটেল ডিক্লেয়াৰ এই মুহূৰ্তলৈকে ঘোষণা কৰা মতে 11খনত আসনৰ কথা আমি কৈ গৈছোঁ আৰু তাৰে এন ডি এ 7ত আগবাঢ়ি আছে আৰ জে ডি 4 ভোট গণনা ইতিমধ্যে আৰম্ভ হৈ গৈছে 8 বজাৰ লগে লগে ভোট গণনা আৰম্ভ হৈছে এখন ছবি আমি হয়তো 10 বজাৰ পাছত আমি স্পষ্ট ৰূপত পাম কেনেধৰণে আগবাঢ়িব কেনেধৰণে কি হ'ব নিৰ্বাচন এক অংক এক খেল গতিকে ই কেনেধৰণে হয়তো সকলোবোৰ ভবা ধৰণে যেনেধৰণে ভবা হৈছে তেনেধৰণে আগবাঢ়ি যাব পাৰে নাইবা সকলোৰে যেনে এক্সিট পলৰ অনুসৰি যেনেধৰণে আগবাঢ়ি গৈছে তেনেধৰণে আগবাঢ়ি যাবও পাৰে কাৰণ এক নিৰ্বাচন বা ভোট গণনা বা সকলো এক ৰাজনীতি গতিকে সময়ত কি হ'ব পাৰে সেয়া কিন্তু কোনেও ভৱিষ্যৎবাণী কৰিব নোৱাৰে গতিকে তেনে ক্ষেত্ৰত নিশ্চিতভাৱে দৃষ্টি নিবদ্ধ আছে সকলোৰে কাৰণ সকলোৰে বাবে সদায় চৰ্চিত এটা চৰ্চাত থাকে সদায় বিহাৰ 243খন আসন আৰু আমি যিহেতু জনাই গৈছোঁ যে এগৰাকী ট্ৰেন্সজেণ্ডাৰ যিহেতু এইবেলি তেওঁ আছে লগত নিৰ্বাচনত অৱতীৰ্ণ হৈছে আৰু 370গৰাকী মহিলা অৱতীৰ্ণ হৈছে আৰু শেহতীয়া খবৰ আহি পৰিছে আমাৰ হাতত এন ডি এ লিড লৈ আছে 9খন আসনত আৰ জে ডি মহাজোঁটবন্ধন 7খন আসনত আগবাঢ়ি আছে বিহাৰ ইলেকশ্যনৰ পটভূমিৰ পৰা পোনপটীয়াকৈ এই মুহূৰ্তত নিউজ 18ত আপুনি প্ৰত্যক্ষ কৰিছে যথেষ্ট এক সুৰক্ষা ব্যৱস্থাৰ মাজেৰে যিহেতু ভোট গণনা চলি আছে এক্সিট পলৰ কথা যদি আমি কওঁ তেতিয়াহ'লে মহাজোঁটবন্ধনক আগবঢ়াৰ কথাই এক্সিট পলৰ অনুসৰি কোৱা হৈছিল কিন্তু তথাপিতো মিৰাকল হ'ব পাৰে কৰিশ্মা হ'ব পাৰে গতিকে এন ডি এ আজিৰ দিনটোত এতিয়া এই মুহূৰ্তৰ যিটো খবৰ আমি জনাই গৈছোঁ সেয়া এন ডি এ লিড লৈ আছে
আৰু ইতিমধ্যে আমি যদি ভোটদানৰ কথা কওঁ এই সময়ছোৱাত দেখিবলৈ পোৱা গৈছিলে যে মহিলাসকল ওলাই আহিছিল মহিলাৰ ভোট বহু বেছি আছিল বিহাৰৰ নিৰ্বাচনৰ ভোট গণনাৰ খবৰ আমি জনাই যাম প্ৰতিমুহূৰ্ত খবৰ আমি জনাই যাম বিবিচ কৰোঁ আমি দেখুৱাই যাম অন্য খবৰৰ মাজলৈ আহিছোঁ আজি পৰ্যটকৰ বাবে